আৰু এটা বানাকান্তৰ যি সমস্যা দুগুণে বৃদ্ধি পালে এই মুহূৰ্তত মই গহপুৰৰ সোণাপুৰত উপস্থিত আছো কিদৰে বানে তাখৰ সৃষ্টি কৰিছে আৰু তাখৰ সৃষ্টি কৰাৰ ফলত কিদৰে এটা বিপদৰ সৃষ্টি হৈছে আমি সেই দেখাম আজি ND24 দৰ্শকসকলক কেমেৰা সজুৰি নিবিৰ আছে পুনৰ পৰিৱেশ দেখাব ইয়া হৈছে গহপুৰৰ সোণাপুৰৰ পৰিৱেশ আসলতে পৰিৱেশ হৈছে অতি দুখ লগা এটা ৰাস্তা পকী ৰাস্তা কিদৰে খহাই লৈ গৈছে আমি ND24 দৰ্শকসকলক দেখাইছো আৰু এতিয়া এই গাঁওখনৰ সম্পূৰ্ণ যাতায়াত ব্যৱস্থা বিছিন্ন আমি ইয়া দেখাইছো ND24 দৰ্শকসকলক গহপুৰৰ পৰা আৰু এই ঘৰ দেখিছে আপোনালোকে ঘৰটো আসলতে ওয়ালৰ তলত এতিয়া পকান্তপনৰ গাঠ আৰু ইয়াদি পছন্দ খুদ বইছে আমি দেখাইছো গহপুৰৰ সোণাপুৰৰ পৰা আৰু এই গাঁৱৰ এতিয়া কিবাখন গাঁৱৰ এতিয়া যাতায়াত বিছিন্ন আৰু এই পথেদি অৰুণাচল প্ৰদেশৰ যি প্ৰথমটো এয়াৰপোৰ্ট এই এয়াৰপোৰ্টলৈ এই পথেদি যায় কিন্তু এতিয়া সম্পূৰ্ণ যাতায়াত বিছিন্ন অৱস্থাত আছে গাঁৱৰ ৰাইজৰ আসলে অৱস্থা নাই আৰু আমি এগৰাকী বাইদেউ আছে কথাৰ চেষ্টা কৰিম বাইদেউ মই আপোনাৰ ওচৰলৈ আহিছো কথাৰ চেষ্টা কৰিম বাইদেউ দেখিছো অৱস্থা একেবাৰে বেয়া বান গ'ল কিন্তু আপোনালোকৰ এতিয়া আজি দুৰৱস্থা দুগুণে বৃদ্ধি পাইছে কি ক'ব আৰু এতিয়া ফটকা আহিলে কেনি ভাঙিলে আৰু আমিতো নাজানো ভাঙি পেলাই আহিলে এতিয়া ঘৰ খহালে কিছুমানৰ ভিতৰত এককাল আমাৰ চোতালতে ইমান পানী বস্তু সামৰিবলৈ সময় নহ'ল কিছুমান টিং খৰি কাঠ সব উঠাই লৈ গ'ল আৰু এতিয়া যাতায়াত ব্যৱস্থা সম্পূৰ্ণ বিঘ্নিত না এতিয়া কোনো কেনি উলাব নহয় গৰু ছাগলী গুহালিটা আছে মানুহ ভিতৰতে আছে কিছুমান ৰাস্তাত আছে এনেকৈ আছে আৰু বাইদেউ আছে বাইদেউ মই আপোনাৰ ওচৰলৈ আহিছো কওকচোন অকণ বৰ্ণনাকক পৰিৱেশটো কেনেকুৱা হৈছিল কেনেকুৱা পৰিৱেশ হৈছে এতিয়া আমি মানে ভাত ৰাতিপুৱা জলপানটো খাই উঠিছোঁ হে 11টা বজালৈকে গৰুকেইটা চাবলৈ চলে হককৈ পানীখিনি আহিলেই নহয় অহাতে গোটেই ধান চাউল ইমান বৰ বস্তু চব উটাই লৈ গুচি গ'ল নহয় এতিয়া মই অকলে কৰিম কি অৱস্থা বেয়া আৰু পানী আমি খাবলৈ পোৱা নাই ইয়া পাব্লিক হেতু বেয়া হ'ল তাৰপিছত তাৰমানে গেছ থকাকেইটা গেছ এনেকৈ যেনে তেনে জমা এইফালে আপোনালোকে দেখিব জমাকৈ বনাই খাইছে আৰু যেনিবা আৰু ব্যক্তি আছে কথাৰ চেষ্টা কৰিম আৰু ব্যক্তি আছে মই আপোনাৰ ওচৰলৈ আহিছোঁ ককচোন কি ক'ব এতিয়া সম্পূৰ্ণ যাতায়াত ব্যৱস্থা আমি আমাৰ এই সোণাপুৰ গাঁওখন আমাৰ মানে একেবাৰে নিখংহে আমাৰ শেষ হৈ গ'ল ৰাস্তা বদলি আপোনাৰ 2-3 টুকুৰা ছিঙিলে এতিয়া আমাৰ যাতায়াতী পথ নাই কোনোফালে ওলাব নোৱাৰোঁ আমি এতিয়া পথাৰ গোটেইখিনি গ'লেই আৰু এতিয়া আমি আমাৰ কি কৰিম আমি চিন্তা কৰি আমাৰ পাৰ পোৱা নাই আৰু এই ৰাস্তা দি অৰুণাচল প্ৰদেশৰ প্ৰথম যিটো এয়াৰপৰ্ট তালৈ যায় এয়াৰপৰ্টেদি যায় এয়াৰপৰ্টৰ ৰাস্তা আমাৰ ছিঙি দিলে এতিয়া যাতায়াত ব্যৱস্থা সম্পূৰ্ণ বিঘ্নিত গোটেইখিনি নাই একো নাই আৰু মানে চব হেৰি হৈ গ'লে সেইটো হাইৰড হয় এয়াৰপৰ্ট এফালে হ'ল আপোনাৰ হাওৰেত আছাম এফালে অৰুণাচল এতিয়া তৎক্ষণাত বানপানী আহি যোৱাৰ লগে গোটেই মানে একো খোৱা সময়ত মানে ঘৰৰ বস্তুবিলাক একো বচাবলৈ নহ'লেই গম পাইছা নাই একো ৰাতিপুৱা খাবলৈও নহ'লে তেনেকৈ গোটেই হৰাহৰ সোমাই গ'ল চাউল পাত বাচন বৰ্তন মানে য'ত যি আছে চব গুচি গ'ল আৰু তাতে মোৰ এইকণত এতিয়া চৰকাৰে মোক ৩৫,000 টকা 500 টকা ঘৰ সোমাই কি পইচা সোমাই দিছিলে ইয়াত শিল বালি পেলালোঁ চিমেণ্টো গ'ল 15 বেগ ৰ'দবিলাক চব মানে উঠি মেলি চব হৈ গ'ল এতিয়া চৰকাৰে এতিয়া কি কৰিম তাকে হৈছে চৰকাৰে এতিয়া ন এতিয়া মাথাই তাতে মাথাই দিয়া চব বালি মাটি বাৰিষা টাইমত মাথাইবিলাক বান্ধে খৰালিমহীয়া নাবান্ধে মাথাই বামবিলাক অলপ গপচকৈ দিলে গাঁওখনো বাচি থাকে অকণমান গম পাইছে এতিয়া গোটেই পানী আহি চব ইয়াত দেখিছে নহয় মন্দিৰ ইয়াৰ মন্দিৰ আহি অংগনাবাদী স্কুল নামঘৰ চব মানে এককাল এককাল পানী গোটেই পলস অৱস্থা নাই নিশ্চয় পৰিৱেশটো দেখাব কেমেৰা সজুৰি নিবিৰ আছে এয়া হৈছে গহপুৰৰ সোণাপুৰৰ পৰিৱেশ আচলতে বানাকান্তৰ যেন যেতিয়া দুগুণে অসুবিধা বৃদ্ধি পাইছে আমি দেখাইছোঁ এয়া আৰু বান গ'ল কিন্তু এতিয়া সমস্যা যেন দুগুণ বৃদ্ধি পালে গহপুৰৰ গোৱাই ৰাইজৰ আমি গহপুৰৰ সোণাপুৰৰ পৰা দেখাবলৈ চেষ্টা কৰোঁ ND24 দৰ্শকসকলক আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।